অসমৰ বানপানী আৰম্ভণি অসম এখন নদীমাতৃক দেশ নদ-নদীৰ সংখ্যা যি দেশত বেছি সেই দেশক নদীমাতৃক দেশ বোলে ব্ৰহ্মপুত্ৰ অসমৰ প্ৰধান নদ ই দীঘলে প্ৰায় 2,880 কিলোমিটাৰ অসমৰ মাজেৰে প্ৰায় 920 কিলোমিটাৰ প্ৰবাহিত হৈছে পৃথিৱীৰ বৃহৎ নদীবোৰৰ ভিতৰত ব্ৰহ্মপুত্ৰই আটাইতকৈ শেষৰ সৃষ্টি বুলি পণ্ডিতসকলে ধাৰণা কৰিছে সেইকাৰণে ব্ৰহ্মপুত্ৰৰ গতিপথ এতিয়াও নিয়ন্ত্ৰিত হোৱা নাই গৰাখহনীয়া প্ৰবল হৈ আছে ব্ৰহ্মপুত্ৰ নদী তিব্বত দেশত থকা মানস সৰোবৰ নামৰ হ্ৰদৰ পৰা উৎপত্তি হৈ অসমৰ সোঁমাজেৰে পূবৰ পৰা পশ্চিমলৈ বৈ গৈ বংগোপসাগৰত পৰিছে বানপানী হোৱাৰ কাৰণ ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে অসংখ্য নদী উপনদী আছে অসমৰ চাৰিওফালে থকা ওখ চাপৰ পৰ্বত পাহাৰৰ পৰা ওলাই অহা উপনদীবোৰ ব্ৰহ্মপুত্ৰত পৰিছে বৰষুণৰ বতৰত বা বাৰিষাৰ কালত উপনদীবোৰ পানীৰে উপচি পৰে নদীবোৰৰ অধিকাংশক মাথাউৰি নথকা বাবে আৰু মাথাউৰি থকাবোৰৰ বিজ্ঞানসন্মত নোহোৱা বাবে অসমে বানপানীৰ হাত সাৰিব নোৱাৰে উপনদীবোৰৰ পাৰ বাগৰি নাইবা মাথাউৰি ভাঙি পানী ওলাই আহি সমগ্ৰ দেশত বানপানীৰ সৃষ্টি কৰে বানপানীৰ ফলত হোৱা ক্ষতি বানপানীৰ ফলত ৰাস্তা ঘাট আলি পদূলি ঘৰ দুৱাৰ খেতি বাতি আদি ধ্বংস বা নষ্ট হোৱাৰ উপৰি মানুহকে আদি কৰি বহুতো জীৱ জন্তুৱে প্ৰাণ হেৰুৱাবলগীয়া হয় অসম এখন কৃষি প্ৰধান দেশ কিন্তু বানপানীয়ে প্ৰতি বছৰে খেতিয়কৰ খেতি বাতি নষ্ট কৰাৰ ফলত খেতিয়কসকলৰ পানীত হাঁহ নচৰা অৱস্থা হয় বানপানীয়ে নষ্ট কৰা খেতি বাতিবোৰৰ ভিতৰত ধান মৰাপাট কুঁহিয়াৰ আৰু বিবিধ শাক পাচলি আছে প্ৰতি বছৰে বানপানীয়ে দুৰ্যোগ সৃষ্টি কৰি অহাৰ বাবে অসমৰ অৰ্থনৈতিকভাৱে সদায় ক্ষতিগ্ৰস্ত হৈ আহিছে খেতিয়কসকলে পৰিশ্ৰম অনুপাতে শস্য চপাবলৈ নাপায় সামৰণি উপনদীসমূহৰ মথাউৰি নিৰাপদ দূৰত্বত বিজ্ঞানসন্মতভাৱে সৃষ্টি কৰি ব্যৱস্থা কৰিলে মথাউৰি ভাঙি বানপানী সৃষ্টি কৰিব নোৱাৰিব মথাউৰিৰ কাষ শিলেৰে বন্ধাই গছ ৰুই মজবুত কৰিলে মথাউৰি ভাঙিব নোৱাৰিব ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰে অসমৰ বানপানী স্থায়ী নিয়ন্ত্ৰণ কৰাৰ ব্যৱস্থা কৰিলে অসমৰ অৰ্থনৈতিক উন্নয়নৰ বাট মুকলি হ'ব বুলি আশা কৰিব পাৰি।